বৰ্তমান শ্ৰী দীপাংকৰ কৰি মই এটা ভূপেনদাৰ সংগীত গাবলৈ ওলাইছোঁ। অসম আমাৰ ৰূপহী সোণৰ নাহেক, ভাৰতৰে পূৰ্ব দেশৰ সূৰ্য উঠা দেশ। গোটেই জীৱন বিচাৰিলেও অলেখ দিব ৰাতি, অসম দেশৰ দৰে নেপাওঁ ইমান ৰসাৰ মাটি। চিৰবিনন্দিয়া তোমাৰ সেউজ পৰিৱেশ, ভাৰতৰে পূৰ্ব দেশৰ সূৰ্য উঠা দেশ। বহাগতে আমাৰ আই মহুৰা হৈ ঘূৰে, মাঘৰ সোণৰ হাতেৰে লখিমী আই ধৰে। শৰৎ নিশাৰ তৰাৰে আই সজাই আইৰ কেক, ভাৰতৰে পূৰ্ব দেশৰ সূৰ্য উঠা দেশ। পাহাৰ ভৈয়াম একে কৰা ৰামধেনুৰে ধৰে, তোমাৰ ভাষা মৰমবোৰে মিলনেটো গঢ়ে। লুইতৰে বহল পাৰত পানী পান কৰোঁ, জন্ম ললো ইয়াতে যে মৰো। পাম ক'ত এনে মধুৰ ৰূপৰ সমাবেশ, ভাৰতৰে পূৰ্ব দেশৰ সূৰ্য উঠা দেশ। কবি ডক্টৰ ভূপেন হাজৰিকা। নমস্কাৰ।